গুড মৰ্ণিং এভৰিওৱান। এতিয়া ৰাতিপুৱা প্ৰায় 7:30 বাজিছে আৰু আমি এইফালে পুৰা বেগ চেগ ৰেডি কৰি আছোঁ, কাৰণ আজি ৰিয়া আৰু মা দুইজনী একেদিনাই যাব ওলালে। মা এতিয়া ৰাতিপুৱাই যাব আৰু ৰিয়া যাব ৰাতি ট্ৰেইনত। বিহুতে অহা, ভালেমান দিনো হ'ল আৰু এইকেইদিনা পুৰা ঘৰ ভৰ্তি হৈ আছিলে, ভাল লাগি আছিলে, দুইজনী আছিলে আৰু আজি দুইজনী একেদিনাই যাব লগা হ'ল, একেদিনাই যাবলৈ ওলালে। আজিৰ পৰা পুৰা ঘৰখন খালী খালী হৈ যাব আৰু এইফালে মা ৰেডি হৈ গ'ল যাব কাৰণে। আজি মা যাব তিনিচুকীয়ালৈ, তিনিচুকীয়াত তেওঁ আজি ৰেষ্ট ল'ব, তাৰপিছতহে তেওঁ খুঞ্চালৈ যাব। ডাইৰেক্ট খুঞ্চালৈ যাবলৈ তেওঁৰ কাৰণে আজিকালি অকণমান অসুবিধা হয়। আৰু মা যাব এতিয়া দৌবাহঁতৰ লগত, দৌবা আৰু ৰিংকুদা যায় ডিব্ৰুগড়লৈ, ডিব্ৰুগড়লৈ তেওঁলোকে কিবা ডক্টৰক দেখাবলগীয়া আছে সেইকাৰণে যায় আৰু লগতে মাকো লৈ যায় আৰু তাৰপৰাই তিনিচুকীয়া বাছত উঠাই দিব। এইফালে ডুবাই দি থৈ গ'ল ঘৰৰ নেমু আৰু মান জলকীয়া, ৰিয়াই লৈ যাব বুলি। ৰিয়াই নেমু খুব ভাল পায়, নেমু খুব খায় ভাতৰ লগত, সেইকাৰণে ৰিয়ালৈ বুলি নেমু আৰু মান জলকীয়া লৈ আহিছে। আৰু এইফালে দিবছৰো স্কুল আছে, গতিকে দিবছৰ কাৰণে টিফিন ৰেডি কৰিছোঁ। মাহঁত যোৱাৰ লগে লগে মই আকৌ দিবছৰ বেগ টিফিন এইবোৰ ৰেডি কৰিবলগীয়া হৈ গ'ল, কাৰণ তাৰো স্কুল আছে। স্কুলৰ টাইম তাৰ 8:30 বাছখন আহিয়ে যায়, গতিকে তাৰ আগতে তাকো মই ৰেডি কৰিব লাগে। একদম লৰালৰিকৈ মুঠতে মাক পঠিয়াই লৈ লগালগ তাৰ স্কুললৈ পঠিয়াবলৈ ৰেডি কৰিছোঁ। আৰু দিবছক পঠিয়াৰ লগে লগে ৰিয়াই মই ব্ৰেকফাষ্ট কৰিলোঁ, তাৰপিছত ঘৰ কৰিবলগীয়া কামখিনি দৰকাৰ লগ কৰি মেলি আজৰি হ'লোঁ। আৰু এইফালে লগতে গাটোও ধুই ল'লোঁ আৰু কাপোৰখিনিও ভাবিলোঁ ওপৰত মেলি দিওঁ, কাৰণ এইকেইদিনা বতৰটো একো ঠিকনা নাই। এতিয়া ৰ'দ দি আছে, আকৌ পিছবেলালে বৰষুণ দি দিয়ে, সেইকাৰণে কাপোৰখিনি ছাদিখনৰ তলতে মেলি দিলোঁ যাতে আকৌ বৰষুণ দিলে ওপৰলৈ লৰালৰিকৈ আহিবলগীয়া নহয়। আৰু এতিয়া প্ৰায় 2 বাজিবৰে হ'ল আৰু দুবল স্কুলৰ পৰা আহিবৰে হ'ল আৰু আমিও এইমাত্ৰ খাই বৈ আজৰি হৈছোঁ। আজি অকল আমি দুজনী, ৰিয়াই মই খালোঁ, মা গ'লেই ৰাতিপুৱা আপোনালোকক দেখাইছিলোঁ আৰু ৰিয়াও যাব আজি ৰাতি, দুইজনী একেদিনাই যাবলৈ ওলালে পুৰা ঘৰখন কাইলৈ পৰা একদম খালী খালী হৈ যাব। মাও গৈ পালেগৈ, মা ফোন কৰিছিলে, মায়ে 12:00 বজাতে গৈ পালেগৈ আৰু দৰবাহঁত আৰু ৰিংকুদাহঁতো মানে তেওঁলোকৰ অকণমান দেৰি হ'ব বুলি কৈছে, ডক্টৰক লগ কৰিব, আকৌ ৰিপৰ্ট চিপৰ্ট ল'ব, সেইকাৰণে অকণমান টাইম লাগিব আৰু সিহঁতে চাগে সম্ভৱ সন্ধিয়ালৈ আহি পাব আৰু। তো সেয়াই, সেইকাৰণে আমি দুজনীয়ে খাই মেলি আজৰি হ'লোঁ আৰু এতিয়া ৰিয়াও যাবলৈ যেতিয়া তাই পেকিং চেকিংবোৰ কৰিবলৈ অলপ বাকী আছে, সেইবোৰে অকণমান এতিয়া পেকিং চেকিং কৰি মেলি ৰেডি কৰোঁ আৰু আৰু গধূলিলৈ থৈ নিদিওঁ, এতিয়া চব ৰেডি কৰি থৈ দিওঁ আৰু সেয়াই সেইখিনিকে কৰি আছিলোঁ। এতিয়া দুইজনীয়ে দুবছৰ এতিয়া আহিবলৈ হৈছে, সি অকল আহিবলৈ ভাত খাবলৈ বাকী আছে, আমি চবেই খাই মেলি আজৰি আৰু আৰু ৰিয়াৰ পেকিং চলি আছে আৰু গোটেই ৰুমটো দেখিছে নহয়, কাপোৰ ইফালে কাপোৰ সিফালে কাপোৰ, মানে তাই এবাৰ দুদিনমান বেছিকৈ থাকিব যে সেইকাৰণে মানে কি লৈ যাম কি লৈ নাযাম কনফিউজ হৈ আছে, গোটেই ৰুমটো কাপোৰ। আৰু এইফালে বাইদেউ আহিলে ৰিয়া যাব বুলি খবৰ ল'বলৈ আৰু তাইৰ লগতে কথা পাতি পাতি এইফালে ৰিয়া কাপোৰৰ পেকিং হৈ গ'ল আৰু আনফালে আকৌ ৰিয়াৰ খোৱা বস্তু পেকিং, এইফালে আচাৰ জলকীয়া নেমু এইবোৰ এনেকৈ সৰু সৰু ডিব্বাত এনেকৈ ভৰাই পেকিং কৰি দিছোঁ আৰু এইবোৰ তাই এনেকৈ লৈ যাব।
Good evening. Dibosor karone megi banaisu, megi khabole amoni kori ase. Aro etia pray 5:30 man baji pore hol, bhuk lagbo hol baru ekane. Megi ke banai dibole habisu, megi bole bole pura jopi ae. Kam megi khabole pam bole hat japman mari ase, ekane megi ke দিবসক ম হদাই মেগি খাবলে নিদু মাঝে মাঝে কেতিয়া বাহে ম দিউ আৰু হে কাৰণে জিদিনাখনে মেগি বনাও হি মানে ইমানেই ফুটি পায় নহয় হি গুন্ধটো পায় গম পায় যায় যে মেগি বনাইছে বুলি আৰু বনাই নহুৱা লৈকে পাক ঘৰলে কি পাক মাৰিব মেগি হলনে নাই বুলি খবৰ লৈ থাকিব মানে আৰু ইমানেই বেছি মেগি ভাল পায় মানে খাবলৈ খাই বৈ আজৰি হৈ মেলি এতিয়া সময় 9:20 হৈছে আৰু আমি এতিয়া যাব ওলাইছো ৰিয়াক থব কাৰণে ষ্টেচনত আৰু এইজনী ৰিয়া ৰেডি হৈ গ'ল যাবলৈ পুৰা খৰ হৈছে এতিয়া আৰু কথা পাতিবলৈ সময় নাই মানে এতিয়া তাক ফটোটো পুৰা বেয়া কৰিছে ঠাণ্ডাও লাগিছে এনেও চুৱেটাৰ এটা পিন্ধি লৈছোঁ ওপৰত এয়াই এতিয়া যাওঁ আৰু এইটোৱে হয় পালে তাকে ভাবিলো আজি ভিডিওটো ইয়াতে শেষ কৰি দিওঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে বুলি আৰু যদি ভাল লাগিল তেনেহ'লে লাইক কৰি দিব আৰু যদি প্ৰথমবাৰ মোৰ ভিডিঅ' চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ নেক্সট ভিডিঅ' আপোনালোকক মই আকৌ লগ পাম বাই বাই